নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। মই আজি আপোনালোকক ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনৱাড়ী ইচি চেণ্টাৰ সম্পৰ্কীয় কিছু কথা ক'বলৈ আহিছো। পোনপ্ৰথমে এনেধৰণৰ অনুষ্ঠানবোৰত কেনেকুৱা ধৰণৰ তথ্য পাতি ৰখা হয়, মজুত কৰা হয়, সেই সম্পৰ্কে ক'বলৈ ওলাইছো যে সেই তথ্যসমূহ কিছুমান ৰেজিষ্টাৰৰ অন্তৰ্গত কৰি সাঁচি ৰখা হয়। সেই ৰেজিষ্টাৰসমূহত এনেধৰণৰ থাকে যে শিশুসকলৰ পৰিয়াল সম্পৰ্কীয় কথা থাকে, তেওঁলোকৰ পিতৃ মাতৃ, তেওঁলোকৰ পিতৃ মাতৃৰ উপাৰ্জন, আৰ্থিক অৱস্থা, শৈক্ষিক অৱস্থা, এইসমূহৰ বিষয় থাকে। খাদ্য মজুতকৰণ সম্পৰ্কীয় তথ্য থাকে, খাদ্যসমূহ কেনেকৈ প্ৰদান কৰা হয় সেই সম্পৰ্কীয় কথা থাকে, পূৰ্ব বিদ্যালয় সম্পৰ্কীয় তথ্য থাকে, মাতৃসকলৰ জন্মোত্তৰ আৰু জন্মৰ সময়ৰ বিভিন্ন কথা থাকে। তাৰ লগতে থাকে যে কেনেকুৱা ধৰণৰ টীকাকৰণ বা অন্যান্য স্বাস্থ্য সম্পৰ্কীয় সুবিধা আগবঢ়োৱা হয়, কেনেকুৱা ধৰণৰ ভিটামিন এ কে আদি কৰি বছৰি বা দুবছৰৰ মূৰত কেনেকুৱা ধৰণৰ সা সুবিধা প্ৰদান কৰা হয় সেইবোৰ সম্পৰ্কে থাকে। শিশুসকলৰ ঘৰ ভ্ৰমণ কৰা সম্পৰ্কীয় তথ্য থাকে, শিশুসকলৰ ওজন বা শিশুসকলৰ দৈৰ্ঘ্য, এনেকুৱা ধৰণৰ বিভিন্ন তথ্য সম্বলিত কেতবোৰ ৰেজিষ্টাৰ এনে অনুষ্ঠানবোৰে আমি মেইনটেইন কৰা সাধাৰণতে দেখিবলৈ পাওঁ। তাৰপিছতে কথা আহিল যে এনে অনুষ্ঠানৰ যিসকল কৰ্মী, সেই সহকৰ্মীসকলৰ মাজত কেনেধৰণৰ সম্পৰ্ক বিৰাজ কৰিব লাগে সেই সম্পৰ্কীয় কিছুমান নিৰ্দিষ্ট আমি কথা মনত ৰাখিব লাগে। যে তাত যিসকল শিশু আহে, সেই শিশুসকলৰ যি প্ৰয়োজন থাকে, সেই প্ৰয়োজনৰ চিনাক্তকৰণ কৰিব লাগে আৰু সেই প্ৰয়োজনৰ লগত সংগতি ৰাখি শিশুসকলৰ যাতে বিকাশ হয়, তেওঁলোকৰ সেই বিকাশৰ গতি যাতে প্ৰয়োজনৰ ওপৰত ভিত্তি কৰা হয়, সেই সম্পৰ্কীয় কথাবোৰ মনত ৰাখিব লাগে। তাৰ লগতে শিশুৰ বিকাশৰ কাৰণে সঠিক সামগ্ৰিক আৰু প্ৰত্যাহ্বানযুক্ত কাৰ্যসূচীৰ ব্যৱস্থা কৰিব লাগিব। এনে অনুষ্ঠানৰ যিবোৰ পাঠ্যক্ৰম থাকে, সেই পাঠ্যক্ৰমৰ যিবোৰ উদ্দেশ্য লক্ষ্য থাকে, সেইবোৰ পূৰণ কৰিব লাগিব। কিছুমান বাধাগ্ৰস্ত শিশু থাকে, সেই বাধাগ্ৰস্ত শিশুসকলৰ কাৰণে প্ৰয়োজনীয় শিক্ষণীয় কাৰ্যসূচী অন্তৰ্ভুক্ত হ'ব লাগিব আৰু এনে বাধাগ্ৰস্ত শিশুসকলে যাতে সামাজিকভাৱে অন্তৰ্ভুক্ত হ'ব পাৰে সেই কথাৰ প্ৰতি দিশ মনত ৰাখিব লাগিব। তাৰ লগতে এনে সকলো শিশুৰ কাৰণে ছাপৰ্টিভ এটা লাৰ্ণিং এনভাইৰনমেণ্ট, অৰ্থাৎ শিশুৰ কাৰণে সমৰ্থনযোগ্য বা সহায়কাৰী এটা শিক্ষণীয় পৰিৱেশ গঢ় দিয়াৰ ক্ষেত্ৰত চাব লাগিব, যাতে শিশুসকলৰ যি শাৰীৰিক বা বৈষয়িক ইত্যাদি পৰিৱেশ থাকে আৰু সেইবিলাকত কেনেকুৱা সা সঁজুলি মজুত আছে, উপলব্ধ আছে, সেই সম্পৰ্কে চাব লাগিব আৰু দৈনিক যি কাৰ্যসূচী ব্যৱস্থা কৰা হয় আৰু ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন দলত বিভক্ত কৰা হয় তেওঁলোকৰ প্ৰয়োজন অনুসৰি বা বয়স অনুযায়ী বা বুদ্ধি অনুযায়ী, সেই ক্ষেত্ৰত কিছুমান কথা মনত ৰাখিব লাগিব যে প্ৰতিটো শিশুকে শ্ৰদ্ধা সহকাৰে আমি চাব লাগিব আৰু কোনটো শিশু কেনেকুৱা ধৰণৰ সামাজিক পৰিৱেশৰ পৰা আহিছে, তেওঁলোকৰ সামাজিক পৰিৱেশটো বা ছ'চিয়েল বেকগ্ৰাউণ্ডটো কি, সেইটো আমি চাব লাগিব আৰু শিশুসকলৰ মাজত যাতে আমি এটা ধনাত্মক পৰিৱেশ, ধনাত্মক যোগাযোগ ব্যৱস্থা আমি গঢ়ি তুলিব পাৰোঁ তাৰ ওপৰত চকু দিব লাগিব আৰু শিশুসকলে যাতে মৌখিকভাৱে যি যোগাযোগ স্থাপন কৰে সেই ক্ষেত্ৰত শিশুসকলে যাতে এটা শান্ত, এটা সৌহাৰ্দ্যপূৰ্ণ, এটা শ্ৰদ্ধাপূৰ্ণ ভাৱেৰে তেওঁলোকে যাতে সেই পৰিৱেশত যোগাযোগ স্থাপন কৰিব পাৰে সেই সম্পৰ্কে আমি চকু দিব লাগিব। ধন্যবাদ।